মোক থাকা নহয়, মই যিটো যিটো মেটাৰত মোক ইনভলভ কৰা হৈছে এইটো কমপ্লিটলি ফলছ হা, আৰু এইটো মনে সজা হয় আৰু মোক কনস্পিৰেচি কৰি ইয়াতে মোক ইনভলভ কৰোৱা হৈছে, আৰু মই আইন মানি চলা মানুহ আৰু আইন আইনে যি ব্যৱস্থা ল'ব তাক মই মানো। মোক ক'ত থকা নহয়, মই যিটো যিটো মেটাৰত মোক ইনভলভ কৰা হৈছে এইটো কমপ্লিটলি ফলছ হা, আৰু এইটো মনে সজা হয় আৰু মোক কনস্পিৰেচি কৰি ইয়াতে মোক ইনভলভ কৰোৱা হৈছে, আৰু মই আইন মানি চলা মানুহ আৰু আইন আইনে যি ব্যৱস্থা ল'ব তাক মই মানো। আপোনালোকে গম পাইছে যে মোৰ ল'ৰাই আজি আজি আহি মই লগত লৈ তেওঁক গোৱালপাৰা থানাত হাজিৰ কৰাই দিছোঁ, কিন্তু কথাটো হ'ল যে যি অভিযোগ তাৰ বিৰুদ্ধে হৈছে কমপ্লিটলি মিছা, ফলছ ফেব্ৰিকেটেড মিছা বস্তু, আৰু এইবিলাক বস্তুৰ কিছুমানৰ বিৰুদ্ধে আমিও কেছ কৰিছোঁ, তাত মানুহক গ্ৰেপ্তাৰো কৰা হৈছিল। এতিয়া কথাটো হ'ল যে আমি আইন মানা চল আইন মানি চলা ব্যক্তি, যিহেতু মই এজন আইনৰ মানুহ, আৰু সেইকাৰণে আইনমতে আজি মোৰ ল'ৰাক লৈ আহি নিজে মই থানাত সমজাই দিছোঁ। এই সম্পৰ্কে মই আইনত আইনে যি বিচাৰ কৰে সেই বিচাৰ মানি লোৱাৰ কাৰণে বাধ্য থাকিম, আৰু মোৰ ল'ৰাও এই আইন মানি লোৱাৰ কাৰণে বাধ্য থাকিব। নিদোষী, কমপ্লিট নিদোষী, অঁ কোন মিছা, একেবাৰে কমপ্লিটলি মিছা, নাই নাই এইটো মোক কমপ্লিট মিছা, কমপ্লিটলি মিছা, কমপ্লিটলি ফলছ এণ্ড ফেব্ৰিকেটেড, নাই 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 বান্দিলে টকা নহয়, এইটো অল্ড ভিডিঅ', এইটো আজি চাৰিমাহ আগৰ ভিডিঅ', হা চাৰি বছৰ আগৰ ভিডিঅ', এইটো ফলছ। কিবা টকা যদি লৈছিল তেতিয়াহ'লে সেইটো আপোনাৰ ইণ্টাৰেষ্টৰ ওপৰত টকা লোৱা আছিল আৰু এইটো পে'মেণ্ট কৰি দিয়া হৈছে, গতিকে তেওঁলোকে কনস্পিৰেচি কৰি এইটোত মোৰ ল'ৰাক ইয়াত জড়িত কৰাইছে আৰু এইটো মিছা কেছ এটা কৰিছে। নাই এতিয়া ক'ৰবাৰ পৰা না হৈছে, নাই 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 অপদস্থতা কোনো কৰা নাই, আৰু তেওঁ নাই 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 এতিয়া কোনো কথা নাই, হ'ব হৈছে এতিয়া কথা হয়, আইনমতে দণ্ডনীয় হয়, মোৰ কোনো মই আইন মানি ল'ম। এইটো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।